नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनल दर्शक मैं सानी अपने पुनर्बार स्वागत दर्शक आज सन्ध्या राज्य आंतराष्ट्रीय बहुक गुरुत्वपूर्ण खबर जुगुत और नितो एनेरण खबर समूह पा थे चेनेल तो सबसक्राइब और एटको लाइक उत्साहित करो अहक आज प्रथम खबर आग बढ़ो दर्शक आज प्रथम खबरे एक डांगर खबर बिग ब्रेकिंग न्यूज यह मुहूर्त आम हाथ से मिजोराम सीमांत माटित पुति अवस्था बोमा उद्धारक लत्तेजनामय परिस्थितिर सृष्टि यह मुहूर्त आता डांगर खबर बिग ब्रेकिंग न्यूज कासार जिलार अहम मिजोराम सीमांतर ढलाई खुसिरत माटित पुति रखा अवस्था एटा बोमा उद्धार करा हुई से आरक्षीर एटा दले बोमा तो माटित पुति थोड़ा अवस्थार पर उद्धार करे हस्तनिर्मित बोमा तो कूटाघात संघटित कर उद्देश्य माटित पुति रखा सन्देह प्रकाश कर इपिने बोमा तो उद्धार हर पाशते घटनस्थल कासार आरक्षीर एट उच्चपदस्थ विषयार दल उपस्थित हुई परिस्थिति पर्यवेक्षण कर आरक्षे बोमा बोमा विशेषज्ञ दल उपस्थित हर पास बोमा तो निष्क्रिय हूँ प्रकाश कर आनते मिजोराम सीमांत बोमा तो उद्धार हर पाशते घटनस्थल संबदकर्मी प्रवेश क्षेत्र बाधा प्रदान कर घटनस्थल तीन किलोमीटर दूर आरक्षे बेरिकेड स्थापन कर कोक उक्त स्थान जब दिया ना उल्लेख्य जो इार पूर्वे एक स्थानते दूटको बोमा विस्फोरित दुखनक विद्यालय ध्वस कर सन्देहजनक मिजो दुरबृत्त दुई नम्बर खबर टी से रकिबुल हुसेनर नतुन राजनैतिक अंक रकिबुल हुसेनर नतुन राजनैतिक अंक दिसपुर दखलर नतुन समीकरण रकिबुल हुसेनर बीजेपिर पाँच जन आसिल आरु षाठी जन विधायक हल आमार तो सत्ताईस जन आसिल पाँचर पुरा षाठी सहज ने सत्ताईसर पुरा षाठी सहज रकिबुल हुसेनर नतुन अंक एतियाको एहेजार कोटी टकार ऋणर बोझा राज्यक दिछे कोनो विधायक कौन विधायक कत गल आज तारीख इन गुरुत्वपूर्ण कथा नपुनक मोक लाल बंधक राखि एहेजार कोटी टकार आको ऋण लबले गई से राज्य सरकार पेट्रोल दामो कमुआ ना आगर जी बढ़ा तारे ह्रास कर पेट्रोल दाम सत्तर टका कमुआ हम आगर दाम तो दिलेहे जी प्रतिश्रुति दी पूरण हम यार लगते दर्शक तीन नम्बर खबर टी से डांगर खबर बिग ब्रेकिंग न्यूज यह मुहूर्त आम हाथ से दिया न लॉकडाउन यह मुहूर्त डांगर खबर दिया न लॉकडाउन विद्यालय बंध करार कोनो परिकल्पना ना सरकार कोविडर संक्रमण बृद्धि पा अंचल कन्टेन जोन किंतु लॉकडाउन कोनो सम्भावना ना स्वास्थ्यमंत्री केशव महंत निजे मंतव्य कर स्वाभाविक जीवन जात्रा जनत आग लगते कोविडर सहितों जुज दी लगे स्वास्थ्यमंत्री केशव महंत यह घोषणा करें स्वास्थ्यमंत्री केशव महंत मंतव्य शुना दिया न लॉकडाउन विद्यालय बंध करार कोनो परिकल्पना ना सरकार कोविडर संक्रमण बृद्धि पा हम कन्टेनमेंट जोन किंतु लॉकडाउन कोनो सम्भावना ना स्वाभाविक जीवन जात्रा जनत आग लगे इपिने चारि नम्बर खबर टी से मूल्य बृद्धिर विरुद्धे प्रतिबाद करा विरोधी दलर उलुताखर ममता बेनार्जी अरविंद केजरीवाले ह्रास करा नाई पेट्रोल डिजेलर राज्यिक भेद सौदिशे मूल्य बृद्धिर विरुद्धे प्रतिबाद इंधनजात सामग्रीर मूल्य बृद्धि और साधारण जनतार दुर्भोगर ऊपर नितौ विरोधी दल समूह संबद माध्यम केन्द्र बीजेपी सरकारक समालोचनार थका सरका करिछे कांग्रेस तृणमूल कांग्रेस सीपीएम तथा बीजेपी विरोधी आंचलिक राजनैतिक दल समूह नितौ पेट्रोल डिजेलर मूल्य बृद्धिर विरुद्धे सब्यस्त करिछे प्रतिबाद जनतार क्षोभर उमान पाई केन्द्रीय सरकारे पेट्रोल डिजेलर ऊपर आरोपित शुल्क ह्रास क्षोभर जुई प्रशमित कर चेष्टा केन्द्रीय सरकार एक सिद्धांत समर्थन जाना बीजेपी शासित राज्य सरकार समूह ह्रास कर राज्य सरकार बेतर परिमाण फलत भारत अधिकांश राज्यते उत्सव बतर जनत सामान्य सकाह लाभ करिछे पिछले मूल्य बृद्धिर विरुद्धे तीव्र प्रतिबाद सब्यस्त कर विरोधी राजनैतिक दल समूह समर्थन करा ना सरकार एक सिद्धांत विशेषको नरेन्द्र मोदी नेतृत्वाधीन केन्द्रीय सरकार विरुद्धे सरब तथा साधारण जनतार दुर्भोगर विरुद्धे सबल भूमिका ला पश्चिम बंगर मुख्यमंत्री ममता बेनार्जी ह्रास करा ना पेट्रोल डिजेलर भेद फलत एतियाओ बर्धित दामते पेट्रोल डिजेल क्रय पश्चिम बंगर जनताय एकेदरे शिवसेनार शासन थका महाराष्ट्र सरकार कांग्रेसर शासन थका पंजाब राजस्थान राजस्थान छत्तीसगढ़ वामपंथी शासन थका केरलार आम आदमी पार्टीर शासन थका
দিল্লীৰ লগতে তেলেংগানা, উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ, তামিলনাডু, ঝাৰখণ্ড আদিৰ দৰে বিৰোধীৰ দখলত থকা ৰাজ্যসমূহে হ্ৰাস কৰা নাই পেট্ৰল ডিজেলৰ ওপৰত আৰোপিত ৰাজ্যিক ভেট। ইয়াৰ বিপৰীতে ভাৰতৰ 22খন ৰাজ্যৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ প্ৰতি সমৰ্থন জনাই হ্ৰাস কৰিছে ৰাজ্যিক ভেট। ফলত এতিয়া বিজেপি বিৰোধী ৰাজনৈতিক দলৰ দখলত থকা 14খন ৰাজ্যৰ জনসাধাৰণে বৰ্ধিত মূল্যত ক্ৰয় কৰিব লগা হৈছে পেট্ৰল আৰু ডিজেল। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে থানাসমূহ দুৰ্নীতিমুক্ত হ'ব লাগিব, সাধাৰণ লোকক হাৰাশাস্তি কৰিব নোৱাৰিব। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ, থানাসমূহক দুৰ্নীতিমুক্ত কৰাৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সাধাৰণ লোকক যাতে কোনো কাৰণতে হাৰাশাস্তি কৰা নহয় ইয়াৰ বাবে কঠোৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সময়মতে পুলিচ ভেৰিফিকেশ্যনৰ কাম কৰাৰ বাবেও নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দুদিন পূৰ্বে থানাসমূহত থকা দালালক গ্ৰেপ্তাৰ কৰিবলৈ 10 দিনৰ সময়সীমা বান্ধি দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শিৱসাগৰত আৰক্ষী বিষয়ৰ সৈতে হোৱা বৈঠকত এই নিৰ্দেশনা প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুদিন পূৰ্বে থানাসমূহত থকা দালালক গ্ৰেপ্তাৰ কৰিবলৈ 10 দিনৰ সময়সীমা বান্ধি দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 48 ঘণ্টাৰ পিছত পুনৰ থানাসমূহক দুৰ্নীতিমুক্ত কৰাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশনা। থানাসমূহ দুৰ্নীতিমুক্ত কৰাৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সাধাৰণ লোকক যাতে কোনো কাৰণতে হাৰাশাস্তি কৰা নহয় বুলি হিমন্ত বিশ্ব শৰ্মাই সকিনী প্ৰদান কৰিছে আৰক্ষীসকলক। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে হস্পিটেলৰ ICUত ভয়ংকৰ অগ্নিকাণ্ড, বৰ্তমানলৈ 5জন লোকৰ মৃত্যুক খবৰ। আজি শনিবাৰ পুৱাই এখন চৰকাৰী হস্পিটেলৰ ICUত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। এই অগ্নিকাণ্ডৰ ফলত বৰ্তমানলৈ 5জনকৈ লোকে প্ৰাণ হেৰুওৱাৰ খবৰ লাভ কৰা হৈছে। পিছলৈ মৃত্যুৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ আশংকা। এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ আহমেদনগৰৰ চিভিল হস্পিটেলত। প্ৰায় 13-14গৰাকী লোক এই অগ্নিকাণ্ডৰ ফলত বেয়াকৈ অগ্নিদগ্ধ হয়। বৰ্তমানে অগ্নিদগ্ধ হোৱা কেইজনেই চিকিৎসা কৰি থকা হৈছে। জীৱন মৃত্যুৰ সৈতে যুঁজি আছে কেইজনে, 20জনতকৈ অধিক লোকক নিকট হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। হস্পিটেলৰ কৰ্মীৰ লগতে ৰোগীৰ পৰিয়াল আৰু ওচৰৰ লোকেও জুইত আবদ্ধ হৈ থকা লোকক উদ্ধাৰৰ চেষ্টা কৰে। পিছত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহি অন্য লোকক উদ্ধাৰ কৰাৰ ফলত জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। বৰ্তমানলৈ কি কাৰণতে ICUত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় সেই বিষয়ে জানিব পৰা হোৱা নাই। 7 নম্বৰ খবৰটি হৈছে দিল্লীত ছমাহলৈ বৃদ্ধি বিনামূলীয়া খাদ্য যোগান আঁচনি, প্ৰধানমন্ত্ৰীকো আহ্বান সময়সীমা বৃদ্ধিৰ বাবে। এই মুহূৰ্তত আহি পৰিছে এটা ভাল খবৰ, দেশৰ ৰাজধানী দিল্লীত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এক ঘোষণাযোগে সদৰি কৰে যে আৰ্থিক সমস্যাত পৰি দৰিদ্ৰ লোকসকলে বহু সমস্যাৰ সন্মুখীন হৈ আছে। সেয়ে অহা ছমাহলৈ বৃদ্ধি কৰা হৈছে বিনামূলীয়া খাদ্য যোগান আঁচনি। সকলো দৰিদ্ৰ লোকে অহা ছমাহলৈ বিনামূলীয়াকৈ লাভ কৰিব খাদ্য। লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো আহ্বান জনাই দেশৰ দৰিদ্ৰ লোকসকলক যোগান ধৰা বিনামূলীয়া খাদ্য যোগান আঁচনি তথা গৰীব কল্যাণ আঁচনিৰ সময় বৃদ্ধি কৰক, কিয়নো কৰোণাৰ ফলত হোৱা লকডাউন বেয়াকৈ আৰ্থিক সমস্যাত ভুগিছে দেশৰ জনতাই। বহু লোকে কৰ্মসংস্থাপনো হেৰুৱাই পেলাইছে, তাতে আৰু সকলোফালে মূল্যবৃদ্ধিৰ টাঙোনে কোঙা কৰি পেলাইছে বহু লোকক। সেয়েহে দিল্লীত বিনামূলীয়া খাদ্য যোগান বৃদ্ধি কৰি দেশৰ অন্য প্ৰান্তৰ লোকসকলৰ বাবেও এই আঁচনিৰ সময় বৃদ্ধিৰ আহ্বান। উল্লেখ্য যে কেন্দ্ৰীয় চৰকাৰৰ খাদ্য আৰু উপভোক্তা নিগমৰ সচিবে শুকুৰবাৰে কৈছিল যে বৰ্তমানে দেশৰ আৰ্থিক অৱস্থা পুনৰ পূৰ্বৰ সুস্থিৰ অৱস্থালৈ ঘূৰি আহি আছে। সেয়েহে হয়তো নৱেম্বৰ মাহৰ পৰা দৰিদ্ৰ লোকসকলক কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা দি অহা বিনামূলীয়া খাদ্য যোগান সেৱা বন্ধ কৰি দিয়া হ'ব। সেই অৰবিন্দ কেজৰিৱালে এই সেৱা বাহাল ৰখাৰ বাবে আহ্বান জনাই কেন্দ্ৰীয় চৰকাৰৰ এই গৰীব কল্যাণ অন্ন আঁচনি 2022ৰ মাৰ্চ মাহত কৰোণাৰ ফলত দেশৰ লকডাউন দিয়াৰ পিছতে আৰম্ভ কৰা হৈছিল। আঁচনি অনুসৰি দেশৰ সকলো প্ৰান্তৰে দৰিদ্ৰ লোকসকলৰ বাবে বিনামূলীয়া খাদ্য যোগান ধৰা হৈছিল। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে 11 নৱেম্বৰৰ পৰা বিজেপিৰ দলৰ বিধায়কক লগ নাপাব অসমত, পিছে কাৰণ কি জানেনে? 12, 13 আৰু 14 নৱেম্বৰত সমগ্ৰ দেশৰ বিজেপি বিধায়কসকলে অংশগ্ৰহণ কৰিব 3দিনীয়া প্ৰশিক্ষণ শিবিৰত। দলৰ বিচাৰধাৰা, দলৰ আদৰ্শৰ লগতে বিধায়ক পুঁজিৰ ব্যৱহাৰ, আঁচনি ৰূপায়ণ, অন্ত্যোদয়ৰ দ্বাৰা সমাজৰ শেষৰ ব্যক্তিজনৰ কাষ চপা আদি বিষয়ক লৈ আলোচনা আৰু প্ৰশিক্ষণ ল'ব বিধায়কসকলে। বিজেপি শাসিত ৰাজ্যসমূহৰ লগতে বিজেপিয়ে শাসন নকৰা ৰাজ্যসমূহৰ বিজেপি বিধায়কসকলো উপস্থিত থাকিব প্ৰশিক্ষণত। মুম্বাইৰ ৰামভাও, মহাগ্নি, প্ৰবোধিনীত হ'বলগীয়া প্ৰশিক্ষণ শিবিৰৰ বাবে 9 নৱেম্বৰতে মুম্বাইলৈ ৰাওনা হ'ব অসমৰ অধিকাংশ বিজেপি বিধায়ক।
12, 13 और 14 नवेम्बर मुम्बईर रामभाऊ मालगी प्रबोधिनीत अनुषित हम देशर सको बिजेपी विधायक प्रशिक्षण तीनदिनिया प्रशिक्षण शिविर मार्गदर्शन समल व्यक्ति हिसाब से उपस्थित थको देशर गृहमंत्री अमित शाह राष्ट्रीय सभापति जे पी नड्डा राष्ट्रीय सांगठनिक साधारण सम्पादक बी एल सन्तोष मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा के धरी शीर्ष नेतृत्व उन्नयनमूलक काम काज दलर विचारधारा पुजिर व्यवहारक धरी आन बहु विषय वितंग समल ব্যক্তি সকলে প্রশিক্ষণ দিব যার বাবে 9 তারিখে আমি রওনা হম 11 তারিখের ভিতর সকল বিধায়ক উপস্থিত হব লাগিব ভবেশ কলিতাই এনেদরে মন্তব্য করেছে দর্শক সকল আজিৰে ভিডিওটোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব চেনেলটো সাবস্ক্রাইব কৰি সাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপচনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ' সময় পাই থাকিবলৈ